দ্বাদশ শ্ৰেণীৰ কলা আৰু বাণিজ্য শাখাৰসমূহ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাই আজিৰ পাত্ৰ আৰম্ভ কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাত্ৰত মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ মুদ্ৰাৰ চাহিদা আৰু মুদ্ৰাৰ লেনদেনৰ চাহিদাৰ প্ৰশ্ন আৰু উত্তৰসমূহৰ বিষয়ে আলোচনা কৰিম যোৱা খণ্ডত আমি মুদ্ৰাৰ চাহিদা আৰু মুদ্ৰাৰ লেনদেনৰ চাহিদাটো ব্যাখ্যা কৰিছিলোঁ আজিৰ সেই পাত্ৰৰ লগত জড়িত বিভিন্ন প্ৰশ্ন আৰু উত্তৰ সম্পৰ্কে আলোচনা কৰিম ছাত্ৰ ছাত্ৰীসকল তোমালোক কলম আৰু কাগজলৈ লিখি ল'ব পাৰা প্ৰথম প্ৰশ্ন তাৰল্যতা প্ৰীতি মানে কি তাৰল্যতা প্ৰীতি মানে কি উত্তৰ মুদ্ৰা হৈছে আটাইতকৈ তৰল সম্পদ ইয়াৰ বিময়ত সহজেই যিকোনো দ্ৰব্য বা সেৱা পাব পাৰি মুদ্ৰাৰ এই গুণৰ বাবে প্ৰতিজন মানুহে নগদ টকাৰ প্ৰতি চাহিদা কৰে ইয়াক তাৰল্যতা প্ৰীতি বা মুদ্ৰাৰ চাহিদা বোলে দ্বিতীয় প্ৰশ্ন আধুনিক কালত মানুহে প্ৰধানকৈ কি কি কাৰণত বা কি কি অভিপ্ৰায়েৰে মুদ্রার চাহিদা করে উত্তর আধুনিক কালত প্রধান প্রধানক দুটা কারণত বা দুটা অভিপ্রায়ের মুদ্রার চাহিদা করে তার এটা হল লেনদে চাহিদা আৰু আন্তঃ হ'ল কল্পনা প্ৰশুত চাহিদা পৰৱৰ্তী প্ৰশ্ন মুদ্ৰাৰ লেনদেনৰ চাহিদা মানে কি যে মানুহে লেনদেন সম্পাদন কৰাৰ বাবে যি মুদ্ৰাৰ চাহিদা কৰে তাক মুদ্ৰাৰ লেনদেনৰ চাহিদা বলে সাধারণত প্রতিদিনই ব্যক্তি এগিয়ে আয় উপার্জন ব্যক্তি ব্যক্তিগী প্রতিদিনই প্রয়োজনীয় দ্রব্য সামগ্রী ক্ৰয় কৰিব লাগে সেইকাৰণে মানুহে নগদ টকা হাতত ৰাখিব বিচাৰে বা মুদ্ৰাৰ চাহিদা কৰে ইয়াক মুদ্ৰাৰ লেনদেনৰ চাহিদা বোলে নেক্সট প্ৰশ্ন মুদ্ৰাৰ লেনদেনৰ চাহিদা কিহৰ ওপৰত নিৰ্ভৰ কৰে চমুক অপেক্ষা কৰা নাইবা মুদ্ৰাৰ লেনদেনৰ চাহিদা আৰু আয়ৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰা উত্তৰ মুদ্ৰাৰ লেনদেনৰ চাহিদা প্ৰধানকৈ আয়ৰ ওপৰত নিৰ্ভৰ কৰে আয় আৰু মুদ্ৰাৰ চাহিদাৰ মাজত প্ৰত্যক্ষ সম্পৰ্ক থাকে সাধাৰণতে আয় বাঢ়িলে মুদ্ৰাৰ চিদা বাঢ়ে আৰু আয় কমিলে মুদ্ৰাৰ চাহিদা কমে অৰ্থাৎ মুদ্ৰা লেনদেনৰ চাহিদা আৰু আয়ৰ মাজত প্ৰত্যক্ষ সম্পৰ্ক থাকে পৰৱৰ্তী প্ৰশ্ন মুদ্ৰা লেনদেনৰ চাহিদাটো চিত্ৰৰ সহায়ত ব্যাখ্যা কৰা ছ নম্বৰৰ কাৰণে পৰীক্ষাৰ কাৰণে খুবেই প্ৰয়োজনীয় মষ্ট ইম্পৰ্টেণ্ট ফৰ ইয়ৰ ফাইনেল এক্সাম মুদ্ৰা লেনদেনৰ চাহিদাটো চমুকৈ ব্যাখ্যা কৰা বা লেনদেনৰ অভিপ্ৰায়টো চমুকৈ ৰক্ষা কৰা উত্তৰটো লিখিবা মই কৈ আছো আধুনিক কালত মানুহে প্ৰধানকৈ লেনদেনৰ অভিপ্ৰায়ত টকা নগদ হিচাপে ৰাখিবলৈ বিচাৰে লেনদেনৰ বাবে মানুহে কৰা মুদ্ৰাৰ এই চাহিদাক লেনদেনৰ চাহিদা বোলে সাধাৰণতে মানুহে সদায় আয় উপাৰ্জন নকৰে কিন্তু প্ৰতিদিনেই প্ৰয়োজনীয় দ্ৰব্য সামগ্ৰী ক্ৰয় কৰিব লাগে সেইকাৰণে প্ৰতিগৰাকী ব্যক্তিয়ে লেনদেন সম্পন্ন কৰাৰ বাবে নগদ টকা হাতত ৰাখিব বিচাৰে যে মুদ্ৰাৰ লেনদেনৰ চাহিদা প্ৰধানকৈ আয়ৰ ওপৰত নিৰ্ভৰ কৰে আয় বাঢ়িলে মুদ্ৰাৰ চাহিদা বাঢ়ে আৰু আয় কমিলে মুদ্ৰাৰ চাহিদা কমে মুদ্ৰাৰ লেনদেনৰ চাহিদাটো চিত্ৰৰ সহায়ত ব্যাখ্যা কৰিব পাৰি চিত্ৰত অ এক অক্ষৰেখাত জাতীয় আয় অৱায়ক্ষ ৰেখাত মুদ্ৰাৰ চাহিদা দেখুওৱা হৈছে চিত্ৰত লেনদেনৰ আয় আৰু আয়ৰ মাজৰ সম্পৰ্ক দেখুওৱা হৈছে চিত্ৰ অনুসৰি যেতিয়া আয়ৰ পৰিমাণ অ' ৱাই তেতিয়া মুদ্ৰাৰ চাহিদা অ' এমৰ সমান হয় কিন্তু যেতিয়া আয়ৰ পৰিমাণ অ ৱাইৰ পৰা অ ৱানলৈ বৃদ্ধি পায় তেতিয়া মুদ্ৰাৰ চাহিদা অ' এমৰ পৰা অ এম লৈ বৃদ্ধি পায় এনেদৰে মানুহে লেনদেন সম্পন্ন কৰাৰ বাবে যি মুদ্ৰা হাতত ৰাখিব বিচাৰে সেই মুদ্ৰাৰ চাহিদা প্ৰধানকৈ আয়ৰ ওপৰত নিৰ্ভৰ কৰে এই ক্ষেত্ৰত আয় বাঢ়িলে মানুহৰ মুদ্ৰাৰ চাহিদা বাঢ়ে আৰু আয় কমিলে মুদ্ৰাৰ চাহিদা কমে ছাত্ৰ ছাত্ৰীসকল আজিৰ পাতৃৰ প্ৰশ্নৰ উত্তৰ সম্পৰ্কে আলোচনা কৰিলোঁ আশা কৰোঁ তোমালোক বুজি পেলা তাজিব ইমান এটা সামৰিছোঁ ধন্যবাদ